হাই ফ্ৰেণ্ডছ, মোৰ চেনেলত আপোনাৰ পৰা সকলোকে স্বাগতম জনাইছোঁ। এতিয়া ৰাতিপুৱা 5:30 বাজিছে, মই মৰ্ণিং ৱাক কৰিব গৈছোঁ। এতিয়াৰ পৰা মোৰ ব্লগটো মই ষ্টাৰ্ট কৰিলোঁ, আপোনালোকে চাই থাকিব মই কি কি কৰোঁ। এতিয়া মৰ্ণিং ৱাক কৰিব আহিছোঁ আমি। মৰ্ণিং ৱাক কৰি আছোঁ। আমাৰ ইয়াতে মাজাৰত আমি তাতে খোজকাঢ়িব আহিছোঁ। তাৰ পৰিৱেশটো ইমান ধুনীয়া, পিছত ফুলবিলাক লাগি আছে। ইয়াতে সকলোৱে ফুৰিব আহে। এয়া আমাৰ গ্ৰুপ, খোজকাঢ়াৰ আমাৰ গ্ৰুপ। এতিয়া ৰাজা আৰু বেবীৰ খেলা চাওক আপোনালোকে। কম্বল লৈ ইমান গৰমত কম্বল। হেল্ল' ফ্ৰেণ্ডছ, চাওক ৰাজা আৰু বেবীৰ আৰু ৰাজা কম্বল লৈ ইমান গৰমত কম্বল লৈ বিচনাত খেলি আছে। বেবীৰ নানীৰ ঘৰত, ৰাজাৰ দাদীৰ ঘৰত, মোৰ আম্মাৰ ঘৰত। ইহঁতে দুটাই উৎপাত কৰি আছে ইমান গৰমত কম্বল লৈ। আকৌ এয়া মাৰামাৰি লাগে, মাৰামাৰি নালাগে ৰজা, মাৰামাৰি নালাগে। ভাত কেৰেলা ভাজি আছো, এনে মাছ ফ্ৰাই কৰিলো, সৰু মাছ, বৰিয়লি মাছ, বৰিয়লি মাছ ফ্ৰাই কৰিলোঁ, বৰিয়লি মাছ ফ্ৰাই কৰিলোঁ, ভাত কেৰেলা ভাজি, আজি মই কালি জিৰা চাটনি বনাম। কালি জিৰা লৈছোঁ, ভালদৰে ধুই ভাজি লৈছোঁ, নহৰু দুটা লৈছোঁ সৰু সৰু, আৰু কেইটামান শুকান জলকীয়া লৈছোঁ। শুকান জলকীয়াৰে কালি জিৰা চাটনি বনালে বহুত টেষ্টি লাগে। নিমখ অলপ, ধনিয়া লৈছোঁ, পটাত পিহিম। প্ৰথমতে মই জলকীয়া আৰু নিমখখিনি পিহি ল'ম। ধনিয়া পাত, শুকান জলকীয়া আৰু কালিজিৰা চাটনি গৰম ভাতৰ লগত খাবলৈ বহুত টেষ্টি হয়। এইটো কালি জিৰা চাটনি হৈ গ'ল। এতিয়া ভাত খাম। আজিলৈ ইমানেই। আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিব। বাই বাই।